আজি আমি ইয়াত কোনো চিকিৎসা বিজ্ঞানৰ কথা নহয় ক'বলৈ ওলাইছোঁ প্ৰতিটো ডায়েগলচিছৰ আঁৰত থকা এটি এটি আৱেগৰ কাহিনী তিনিটা ভিন্ন জীৱন তিনিটা পৃথক যাত্ৰা কিন্তু ৰোগ একেই চিকিৎসা সেৱাত আমি একত্ৰিত কিন্তু তাৰ লগত জড়িত থকা প্ৰতিজন ব্যক্তিৰে থাকেই এটি নিজস্ব কাহিনী এয়া ৰিয়া তাই কেছ নম্বৰ নহয়

এতিয়া অকল পঢ়াৰ কথাই ভাব চাকৰিৰ কথা পিছত ভাবিবি দেউতা টুকোৱাৰ পিছত বাৰু ঘৰখন ময়ে চলাই আছোঁ পিছলৈ ময়ে চলাই যাওঁ এতিয়া অকল তই পঢ়াৰ কথাই ভাবি ঠিক আছে তই এনেদৰে পাঁচ মাহ পাৰ হৈ গ'ল বাহিৰৰ জগতখন একেদৰে চলি থাকিল কিন্তু ৰিয়াৰ ভিতৰত কিছুমান পৰিৱৰ্তন লাহে লাহে আৰম্ভ হ'বলৈ ধৰিলে সৰুৰ অসুবিধাবোৰ ধীৰে ধীৰে এটি এটি লক্ষণলৈ পৰিণত হ'ল ৰিয়াৰ দৰে আৰ্জাদৰ জীৱনতে কেঞ্চাৰে নীৰৱীৰ খোজ দিলে ৰাজেশ এজন পৰিশ্ৰমী লোক দিনে নিশাই কামত ব্যস্ত থকা ৰাজেশৰ কান্ধত আছিল তেওঁৰ পৰিয়ালৰ দায়িত্ব কিন্তু ধূমপান আৰু মাদক দ্ৰব্য ৰাজেশৰ দৈনন্দিন জীৱনৰ এটা অংশ আছিল

ৰাজে শৰীৰত দেখা দিয়া সৰু সৰু লক্ষণবোৰ অৱহেলা কৰি আগৰ দৰে কাম কৰি গৈ থাকিল কিন্তু কেঞ্চাৰ প্ৰায় এনেদৰে আৰম্ভ হয় নৱে ধীৰ অৱহেলাৰ সুযোগলৈ আৰু ৰাজেশ কাহিনীৰ দৰে কেঞ্চাৰে স্পৰ্শ কৰি আন এটি জীৱন আছে সুনিতা এজনী গৃহিণী যাৰ জীৱন পৰিয়ালৰ যত্নতে সীমাবদ্ধ যি নিজৰ অসুবিধাবোৰক বাৰে বাৰে এৰাই চলিছিল আৰু সময়ৰ সৈতে দুৰ্বলতা চুনি তাৰ দৈনন্দিন জীৱনৰ এটা অংশ হৈ উঠিল

এনেদৰে কেইবামান ঘৰৰ কাম দায়িত্ববোৰ একেধৰণে চলাই গল কিন্তু শৰীৰ আৰু নীৰৱ হৈ থাকিব নোৱাৰিলে অনিয়মিত ৰক্তৰণ এতিয়া নিয়মিত হৈ উঠিল দৈনন্দিন জীৱনৰ সৰু সৰু কামবোৰতো সুনিতা ভাগৰি পৰিব ধৰিলে I'm awesome. awesome. জীৱন ভিন্ন লক্ষণ কিন্তু পথ একেটাই অবিধি য'ত বহু কাহিনী একেলগে আৰম্ভ হয় বাইরেও তাই দু মাসের পরিকো আমার কত ইমান গুরুত্ব দিয়েছে ভাবলো সঙ্গে নিজে নিজে ভাল হয়ে যাব এটা তো তাইলে

আৰম্ভ হোৱা ভয় ঘৰৰ চাৰি বেৰ ভিতৰত অন্য এক ৰূপ লৈ উঠিল বৰ্তমানৰ সমাজ বহুলৈ আগবাঢ়ি গৈছে কিন্তু কিছুমান ব্যক্তিৰ দৃষ্টিভংগী এতিয়াও একেই হৈ আছে ইয়াক চিকিৎসালয়ৰ দৃশ্য নহয় কৰ্কট ৰোগ সম্পৰ্ক বৰ্তমান সমাজৰ এখন প্ৰতিচ্ছবি মই শুনিছো তোমালোকে আজিকালি কমা যোৱা কৰিব লগা হৈছে কি বস্তু কভিডিত কৰা পৰীক্ষা আৰু আলোচনাৰ অন্তত চিকিৎসকে সিদ্ধান্ত ল'লে ৰিয়া ৰাজেশ আৰু সুনিতা হস্পিটেলত এডমিট কৰাবলৈ চিকিৎসালয় ৱাৰ্ডত চিকিৎসাৰ কেৱল ৰসতো সীমাবদ্ধ নহয় ইয়ে দলীয় প্ৰচেষ্টা ইয়াত ডক্টৰ নাৰ্ছ কাউঞ্চিলৰ ইত্যাদি সকলোৱে নিজৰ দায়িত্বলৈ আগবাঢ়ে প্ৰতিজন ব্যক্তিক এতিয়া নতুন জীৱনৰ সুযোগ দিব লাগে এতিয়া সময় চিকিৎসকৰ ডেইলী ৰাউণ্ডত চিকিৎসকসকল আৰু দৰে আগবাঢ়ে প্ৰতিজন ৰোগী প্ৰতিটো লক্ষণ আৰু প্ৰতিটো কাহিনী শুনিবলৈ জানো কেঞ্চ টটো অলপ দীঘলীয়া হয় তেনেকৈ মন মাৰিলে হ'ব জানো তোমাৰ মন আছে ন চাকৰি কৰিবলৈ এইটো ডিফ্ৰেন্স পলম কৰাৰ পাছত যেতিয়া ভাল হ'বা তেতিয়া তুমি কৰিব লাগিব হয়নে নহয় তোমালোকৰ মা আছে নহয় মই মই তাইক বুজাই অকল মনটো মাৰি থাকোঁ এতিয়া তোমাৰ হ'ব তেন্তে যেতিয়া সময় পোৱা চলি থাকিবা লগৰ লগত কথা পাতিবা দুখ কৰিবা হয়নে ন おやすみは倍調和です。<music> পইচা হাতী নাম আপুনিতো গম পাইছে আপোনাৰ চিকিৎসাটো লগাব গম পাইছেতো গতিকে আপুনি এতিয়া মুখতে জেমাটো ভাল পোৱাৰ ওপৰত চিন্তা কৰিব ঠিক আছে সেই পৰীক্ষা নে ইমান চিন্তা নকৰিব আমাৰ বিভিন্ন ধৰণৰ স্কীম আছে যেনেকৈ ৰাষ্ট্ৰীয় আৰোগ্যও নিধি আছে ৰাষ্ট্ৰৰ আৰক্ষী নিধি আছে যেনে চৰকাৰৰ ফালৰ পৰা আপোনাক আৰ্থিকভাৱে সহায় কৰিব আপোনাৰ আয়ুষ্মান কাৰ্ড আছে গতিকে আপুনি আয়ুস্মান কাৰ্ডটো বনাই লওক আৰু গীতিকা প্ৰতিষ্ঠান বুলি এটা প্ৰতিষ্ঠান আছে আপোনাক আজিৰ ভাৱে সহায় কৰিলোঁ আপোনাৰ থকা মেলা আপোনাৰ ঘৰৰ থকা মেলা যদি আছে চব চাব গতিকে আপুনি অকল বেমাৰটো ভাল পাব চিন্তা কৰক চুৰি ল'ব এতিয়া নিবিচাৰিব দেই জ্বলা জ্বলিনে বহুত আপোনাৰ ঘৰৰ মানুহ আছে ঘৰৰ মানুহ আমাৰ ৰুম নম্বৰ পিছলৈ পঠিয়াই দিয়ক যিখিনি কাগজ পাতি ফৰ্মে তেতিয়া চেষ্টা কৰি কৰাই দিম আপুনি খালী ভালকৈ ভাল হওক দেই এতিয়া চুটি ল'ব নালাগে ঠিক আছে ন আহো এই কাহিনীবোৰ কেৱল অতি ৰোগৰে নহয় ই সাহসৰ কাহিনী ধৈৰ্যৰ কাহিনী আশাৰ কাহিনী ৰিয়া নিজৰ ভৱিষ্যত আগত ৰাখি ভয়ৰ মুখামুখি হোৱা এগৰাকী যুৱতী ৰাজেশ নিজৰ কষ্ট নোপোৱাই পৰিয়ালৰ বাবে যুঁজ কৰা ইজন মানুহ আৰু সনিতা নিজক পিছত ৰাখি সদায় আনক আগত ৰখা এগৰাকী মহিলা তিনিওজনৰ পথ বেলেগ তিনিওজনৰ যাত্ৰা বেলেগ কিন্তু যুঁজটো একেই কিন্তু এই যুঁজ এজনেই নকৰে চিকিৎসা সেৱাৰ লগত জড়িত প্ৰতিজন ব্যক্তিয়ে আগবাঢ়ে এটি লক্ষ্য লৈ হাজাৰ ধুমুহাৰ মাজতো এজন ব্যক্তিক নিজৰ জীৱনটো নকৈ সজাবলৈ সাহস দিবলৈ একেই ৰোগেও কেতিয়াবা প্ৰতিজনৰ জীৱনত ভিন্ন অৰ্থলৈ আহে কৰ্কট ৰোগৰ এই যুঁজত আমি একেলগে থিয় দিওঁ কিন্তু প্ৰতিজন ব্যক্তিৰেই যাত্ৰা নিজস্ব সেয়েহে আহকচোন আমি সকলোৱে কওঁবল